পুত্ৰ মই তোক কৰিলো স্বজন কোন কোন তুমি ইয়া তোমাৰ সত্য পৰিচয় মই এই তিজগতৰ মাতৃ লক্ষ্মী মাতৃ অকস্মাতে কিয় মোক কৰিলে স্বজন কিবা কাৰ্য মই কৰিম সাধন পুত্ৰ মাতৃ তোক স্বজন কৰা উদ্দেশ্য মোৰ মহান আৰু কিছুদিনৰ পাছত এই পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হ'ব চাৰিওফালে কেৱল পানী আৰু পানী থাকিব পানী আৰু পানী থাকিব পানী আৰু পানী থাকিলে থাকিম কেনেকৈ পানীৰ মাজতে কিদৰে জীয়াই থাকিম মই তোক বৰ দিছো বৰ দিছা তই জল স্থল আকাশ পাতাল সকলোতে মুক্তভাৱে বিচৰণ কৰিব পাৰিবি তোক বিষ্ণুৰ সুদৰ্শন মহাদেৱৰ ত্ৰিশূলেও বিপদ ঘটাব নোৱাৰে পুত্ৰ তোৰ সৰ্বশৰীৰ মই মাতৃ আৰু কিছুদিনৰ পাছত এই পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হ'ব চাৰিওফালে কেৱল পানী আৰু পানী থাকিব বেদ বেদাংক সৃষ্টি সভ্যতা সকলোবোৰ পানীৰ তলত থাকিব আৰু সেইবোৰ নষ্ট নোহোৱা আগতে তই সেইবোৰ সংগ্ৰহ কৰি আনিব লাগিব মহাপ্ৰলয় অন্ত পৰিলে ঋষি মুনিসকলৰ বাবে বেদ বেদাংক একোৱেই নাথাকিব আৰু তেতিয়া তহঁত অসুৰবোৰে পিছৰ সভ্যতাত বিস্তাৰ কৰিব পাৰিবি এতিয়া তহঁত অসুৰবোৰে সংস্বৰ্গৰ দেৱতা সংস্বৰ্গৰ দেৱতাতকৈও উচ্চ আসন ল'ব পাৰিবি পুত্ৰ মোৰ পৰিচয় কি হ'ব কি নামে জনজাত হম ধৰাৰ পক্ষত পুত্ৰ মাতৃ তোক মই মোৰ ডিঙিৰ হাড়ৰ পৰা কৰিলো স্বজন আৰু তোৰ মুখমণ্ডল দেখিবলৈ মোৰ মুখমণ্ডল দেখিবলৈ ঘোঁৰাৰ দৰে সেইবাবে কাম হ'ব মোৰ নাম কি হ'ব মাতৃ কি হ'ব মাতৃ সেইবাবে নাম হ'ব ধৰাৰ মধ্যত এতিয়া ধুমুহাৰ দৰে নিজ কৰ্তব্যত অগ্ৰসৰ মাতৃ পুত্ৰ মোক অমৰত্ব বৰ প্ৰদান কৰক তোক মই অমৰত্ব বল প্ৰদান কৰা ক্ষমতা নাই
তথাপিতো মই তোক যি বৰ দিছো এই বৰ একেবাৰে অমৰত্বৰ দৰে স্বৰ্গ মৰ্ত্য পাতালৰ কোনো এতিয়া পুত্ৰ যা নিজ কৰ্তব্যত সব্ৰত হয় মাতৃ পুত্ৰ মোক আৰু অতি বৰৰ প্ৰয়োজন কি বৰ দৈত্য বংশ বৃদ্ধিৰ বাবে এজনী মোকে ৰমণীয় সুন্দৰী অৰ্পণ কৰক মাতৃ তই কি ভাবিছ এই পৃথিৱীত প্ৰজাপতি ব্ৰহ্মাৰ কন্যা সৰস্বতীৰ সমান গুণী জ্ঞানী ৰূপৱতী কন্যা আৰু কোনোৱেই নাই ব্ৰহ্মাৰ কন্যা মাতৃ তই চালে বলে তিন বাবু কৌশলে হলেও এই ব্ৰহ্মাৰ কন্যা সৰস্বতীক বিবাহ কৰগৈ অপুত্ৰ চালে বলে তিন বাবু কৌশলে এই ব্ৰহ্মাৰ কন্যা সৰস্বতীক বিবাহ কৰগৈ মাতৃ চালে বলে তিন বাবু কৌশলে এই ব্ৰহ্মাৰ কন্যা সৰস্বতীক বিবাহ কৰগৈ পুত্ৰ মাতৃ ব্ৰহ্মাৰ ব্রহ্মার কন্যা লক্ষ্মীর নন্দনময় নন্দমূর্তি এই বিশ্ব ব্রহ্মাণ্ড মোরেই নিরিখত মর্যার মানব বদলৰ বাসুকীয় মোৰ নামত হ'ব লাগিব ধৰি কম্পনা ব্রহ্মার কন্যা সরস্বতী কৰিব লাগিব ওৰেই অশান্তি তেতিয়া হলিও বিশ্বই এই তারপর হর্তা হর্তা সারা সত্যর ভগতী